বন্ধুসকল, অসমৰ জনপ্ৰিয় ধাৰাবাহিক বেহাবাৰী আউটপোষ্টৰ জনপ্ৰিয় অভিনেতাৰ মোহন অৰ্থাৎ দীপজ্যোতি কেওটৰ গাৰ্লফ্ৰেণ্ড কোন আপুনি জানেনে? চ' বন্ধুসকল, এটাৰ ইণ্টাৰভিউৰ পৰা জানিব পৰা মতে ৰিচা আৰু মোহন অৰ্থাৎ দীপজ্যোতি কেওটৰ মাজত প্ৰেমৰ সম্পৰ্ক গঢ়ি উঠিছে। প্ৰথমতে আহকচোন শুনি লওঁ ৰিচা মুখেৰে মোহনৰ বিষয়ে কি কয়। বন্ধুসকল, জানিব পৰা মতে ৰিচাক আৰু মোহনক তেওঁলোকৰ যি অভিনয় কৰা শ্বুটিঙৰ সময়খিনি বাহিৰে তেওঁলোকক খুব জোকোৱা জোকি হয়, অৰ্থাৎ তেওঁলোকক বয়ফ্ৰেণ্ড গাৰ্লফ্ৰেণ্ড হিচাপে সকলোৱে জোকায়। আৰু ৰিচাই কোৱা মতে তেখেতলোকৰ মাক দেউতাক বা ঘৰৰ পৰিয়ালৰ সৈতে মোহনক ইতিমধ্যেই চিনাকি কৰি দিয়া হৈছে আৰু মোহনক ঘৰৰ মানুহে জোঁৱাই বুলি সম্বন্ধিত কৰে। গতিকে বন্ধুসকল, যদিহে এওঁলোকৰ জুৰিটো সঁচাকৈ হৈ যায় সঁচাকৈ বহুতেই বেছি ভাল লাগিব, নহয় জানো বন্ধুসকল? বন্ধুসকল, এওঁলোকৰ সম্পৰ্কটো কিমানটো সত্য বা কিমানটো সফল হয়গৈ নেজানো, কিন্তু আমাৰ আশীৰ্বাদ থাকিব যাতে এওঁলোকে সঁচাকৈ ইজনৰ সিজনক জীৱনসংগী হ'ব পাৰে। গতিকে সকলোৱে ইচ্ছাই কোৱা মতে ধেমালিহে কৰে সকলোৱে জোকাই বুলি, কিন্তু ধেমালিতে জোকাই জোকাই এটা সময়ত হয়তো সঁচাকৈ প্ৰেম হয়গৈ, নহয় জানো বন্ধুসকল? গতিকে এও যিটো ইণ্টাৰভিউ লিংক, সম্পূৰ্ণ লিংকটো মই তলত দি দিম, আপোনালোকে ডেছক্ৰিপশ্যনত চেক কৰি এই ইণ্টাৰভিউটো চাব পাৰে আৰু তলত কমেণ্ট কৰি জনাব নাপাহৰিব আপোনালোকৰ মতামত কি। চ' বন্ধুসকল, ভিডিঅ'টো শেষলৈকে চাবলৈ ধন্যবাদ থাকিলে। আৰু এওঁলোকৰ যিটো ৰিচাই কোৱা মতে এওঁলোকৰ সম্পৰ্কটো কেৱল জোকোৱাজোকি, যদি সঁচা হয় তেন্তে নিশ্চয় ভাল লাগিব। আপোনালোকৰ ইয়াৰ মতামত কি তলত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ভিডিঅ'টো শেষলৈকে চাবলৈ পুনৰবাৰ ধন্যবাদ জনাইছোঁ। নতুনকৈ যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ, জয় অসম। আপোনালোকৰ দিনটো শুভ হওক, তাৰে কামনা কৰি বাই।